অহা 8 জুনত অনুষ্ঠিত হ'ব কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মুঠ 26টা সমষ্টিৰ নিৰ্বাচন। শাসকীয় বিজেপি দলৰ লগতে বিৰোধী দলসমূহৰো আৰম্ভ হৈছে তৎপৰতা। তাৰ সমান্তৰালভাৱে চলি আছে প্ৰাৰ্থিত্বকেন্দ্ৰিক বাদ বিবাদ। ফুলনি মণ্ডল কংগ্ৰেছ কমিটিয়ে এক সংবাদমেলত অসন্তুষ্টি প্ৰকাশ কৰাৰ পিছত আজি পুনৰ এক সংবাদমেল আয়োজন কৰে। পুনৰ সংবাদ মাধ্যমৰ আগত আমি জনাব বিচাৰিছোঁ যে যোৱাকালি আমি যি 12 ঘণ্টা সময়সীমা দিছে, এই 12 ঘণ্টা সময়সীমাত আমি গম পালোঁ অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি শ্ৰী ভূপেন বৰা ডাঙৰীয়া তেখেতে আমাক ক'লে যে আপোনালোকে চিন্তা কৰিব নালাগে, আপোনালোকে বেচাৰা প্ৰাৰ্থীজন আপোনালোকে পাব। সেই আশাতে ৰাখি আমি আজি শান্তি বুজাই আমি ৰাখিছোঁ। আজি আমি ইয়াত উপস্থিত ফুলনি মণ্ডল কংগ্ৰেছ তৰফৰ হৈ আমি মাতিছোঁ আমাৰ জিলা মহিলা কংগ্ৰেছ সভানেত্ৰী শ্ৰী কানামিং টিপি বাইদেউ উপস্থিত আছে, লগতে আমাৰ ব্লক লাংচমিপি ব্লক কংগ্ৰেছ উপসভাপতি শ্ৰী মাইকেল বে ডাঙৰীয়া তেখেতে আমাৰ তাত উপস্থিত আছে, আৰু আমাৰ ফুলনিত মহিলা কংগ্ৰেছ যুৱ কংগ্ৰেছ সকলো আমি নেতৃত্বত আজি একমত হৈ পেলাই আজি আমি শান্তি বুজাই ৰাখিছোঁ। প্ৰাৰ্থী তালিকাত শ্ৰী দৰ্শিং সিনহাৰ নামত তালিকাত আছে, কিন্তু এই তেখেতক আজি নাম প্ৰত্যাহাৰ কৰিব বুলি আমি ভূপেন বৰা ছাৰৰ পৰা আমি গম পালোঁ। গতিকে আজি আমি ফুলনি মণ্ডল কংগ্ৰেছ এতিয়া শান্ত আছোঁ। আমি যদি ইয়াত আকৌ বেলেগ নাম ওলায় তেতিয়া আমি ইয়াত আমি ৰাখিব নোৱাৰিম। আহিবলগীয়া দিনবোৰ কি হ'ব আমি পৰিস্থিতিটো আমি ধৰিব নোৱাৰিম, ধৰি ৰাখিব নোৱাৰিম ফুলনি মণ্ডল কংগ্ৰেছে। কাৰ্বি আংলঙৰ পৰা নেত্ৰকমল শৰ্মা, ৰিপৰ্ট নাৰদ লাইভ। জুনিয়ৰ চেম্বাৰ ইণ্টাৰনেশ্যনেল গুৱাহাটী শাখা আৰু ৰটাৰী ক্লাব জয়পুৰ মেজেষ্টিৰ সৌজনত বিনামূলীয়া কৃত্ৰিম হাত বিতৰণ শিবিৰ। স্থান হাৰিয়ানা ভৱন, নাৰায়ণ নগৰ, গুৱাহাটী, অসম। এই কৃত্ৰিম হাত লগাবলৈ হলে কিলাগুটিৰ তলৰ মূল হাতৰ পৰা কমেও 4 ইঞ্চি অংশ থকাটো জৰুৰী। বিনামূলীয়া কৃত্ৰিম হাত বিতৰণ শিবিৰত কৃত্ৰিম হাতৰ প্ৰয়োজন থকা সকলো পুৰুষ মহিলাক আমেৰিকাত নিৰ্মিত উন্নত মানৰ কৃত্ৰিম হাতৰ যোগান ধৰা হ'ব। অতি সহজে এই কৃত্ৰিম হাত লগাব পাৰি আৰু খুলিব পাৰি। এই কৃত্ৰিম হাতখন লগাই চাইকেল চলোৱা, লেখা পঢ়া কৰাৰ লগতে অন্য ঘৰুৱা কামো কৰিব পাৰিব। আধুনিক আৰু উন্নত মানৰ এই কৃত্ৰিম হাত লগাবলৈ 22/6/2022 তাৰিখৰ ভিতৰত পঞ্জীয়ন কৰিব লাগিব। ২৬/6/2022 তাৰিখে অনুষ্ঠিত হ'ব এই শিবিৰ। নিজৰ নাম পঞ্জীয়ন কৰিবলৈ অতি শীঘ্ৰে যোগাযোগ কৰক 9864015288 নম্বৰত।